অলপ কথা পাতিছোঁ বেয়া নাপাব মই দাদাৰ পৰা মই জানিব বিচাৰিম ৰাইজেটো সকলোৱে জানে কিন্তু মই জানিব বিচাৰিম আপুনি যে সেই মই জনামতে মই যদি ভুল নহয় সেই হাজিৰা কৰা সময়ৰ পৰা আৰু আজি যে ইনকাম টেক্সত মই খোলাকৈ ক'ব লাগে নে নাজানো আপোনাৰতো সব নিকা 5 কোটি টকা 5 টকাৰ পৰা 5 কোটি টকা যে ইনকাম টেক্সক ভাৰতবৰ্ষক আপুনি দিয়ে এই যাত্ৰাৰ মাইক্ৰফোনত ক'লে সকলোৱে শুনিব আৰু চেনেল যোগে আচলতে অসমৰ ৰাইজে শুনা উচিত আজি যে এমপ্লয়মেণ্টৰ কথা হয় বহু আমাৰ অসুবিধা আছে দেশখনত ৰাজ্যখনত কিন্তু তাৰ মাজৰ পৰা এনেধৰণৰ ব্যক্তিত্বক কোনো চৰকাৰৰ প্ৰয়োজনীয়তা নাই আচলতে আপুনি চৰকাৰৰ উৰ্ধত গতিকে ডেকাচামে শুনি ভাল পাব আপুনি অলপ মাইকত ক'লে ভাল পাম মই কেনেকৈ কৰিছোঁ তেখেতে ক'লে জানে মোৰ কথা হৈছে যে কৰ্ম ধৰ্ম কাম কৰি যাব লাগিব দেখা যাব কি হোৱাৰ পিছত আজিলৈকে ধন্যবাদ আচলতে আপোনাৰ পৰা মই তো ভাবো ৰাজ্য চৰকাৰৰ ফালৰ পৰা পদ্মশ্ৰীৰ নিচিনা এৱাৰ্ডৰ বাবে আপোনাক অসমে অসম চৰকাৰে পঠিয়াব লাগে কাৰণ আপুনি এটা তাৰ যোগ্য মই ভাবো